কৰবালৈ যাওঁ বুলি ক'লে আপোনাৰ ঘৰত বাৰু এনেকুৱা হয়নে? এইটো কৰাত বেছি ভাল লাগিছে ফাইনেলি আই এম ইন নাগালেণ্ড। ৰ'ব, নাগালেণ্ড পোৱাৰ আগত আমাৰ ঘৰৰ অৱস্থাটো অকণমান চাই লওক। তেল কোনে পাও এসপ্তাহ চলাইছো হেল্ল' মই পল্লৱ। নাগালেণ্ডৰ এখন সৰু টাউনত আহিছোঁ আজি। অকণমান যদি ষ্টেণ্ডাৰ্ডত ক'ব যাওঁ, এইটো এটা ৰোড ট্ৰিপ বা বাইক ট্ৰিপ বুলি ক'ব পাৰে। পাণ বেচাৰ পৰা নামটি হৈ গেলেকি হৈ দেওপানী হৈ নাগালেণ্ড ওলাইছোঁ। যিমান ইজি বুলি কৈছোঁ সিমান ইজি নহয়, কিন্তু ক'বলৈতো চব বস্তুৱে ইজি, কৰিবলৈহে টান। মাজতে বজাৰত ট্ৰেফিকো লাগিছে। আধা ঘণ্টা এই ট্ৰেফিকত মানুহ চাই আৰু অকণমান আগলৈ গৈ নাগালেণ্ডৰ পাহাৰকেইটা দেখিয়ে মনটো অকণমান ভাল লাগিছে। দিলছে পাহাৰীয়া বুলি নকওঁ বাৰু, কাৰণ চব বস্তু ভাল লাগে মোৰ। ওলাই যাব পৰা নাই সেইটো বেলেগ কথা। কেনেকৈনো ওলাই যাওঁ? আজি নাগালেণ্ড যাওঁ বুলি কওঁতে দেখিলেই নহয় প্ৰথমৰ নাটকখন। এতিয়া পাইছো দেওপানী, এফালে গেলেকি, এফালে হালোৱা টিং। ধৰ্ণজ্যোতিয়ে কৈছে ৰ টিং টংবোৰ দেখিছ যেতিয়া নাগালেণ্ড পালোহি আৰু। এইবোৰ অফ ৰোড গাইজ। অফ ৰোড পাৰ কৰি বাগান পাব আপুনি। বাগান পাৰ হৈ লাহে লাহে ওপৰত উঠিব। পাহাৰত স্কুটি মই লৈছো। গাইজ ৱেলকাম টু টুলি। আমি টুলিত আহি গলো। আমি এতিয়া আৰু ওপৰত গৈ লওঁ। মই চলাই আহিছো ৰাইজ। য়েছ, কনফিডেন্স বঢ়াই আছো মই পাহাৰত চলাই। এখন হাতেৰে কণ্ট্ৰল কৰিব পাৰিলেও জ্যোতিষ বোলে মোৰ ওপৰত ভৰসা নাই, সেইকাৰণে সি ধৰি গৈছে এখন হাতেৰে। ৰাস্তাও ভালে আৰু মোটামুটি। আৰে ৰাস্তাত মোটামুটি কথা কোৱা নাই। নাগালেণ্ডৰ এটা ৰাস্তাৰে আহি আমি এই ঠাইটো পাওঁহি। য'ত এটা চাৰ্চ আছে। 4গৰাকী কিউট আন্টি আহি আছে। সেইটো এটা তিনিআলি আছিল। পাহাৰটো সেইফালে দেখি আমি সেইফালে আগবাঢ়িছো। নাজানো ক'ত ওলাম। এইবোৰ বস্তু জীৱনত লাগে। গাড়ীখনত বছ তেল ভৰাই কেতিয়াবা ওলাই যাবচোন। নতুন নতুন ঠাই দেখিব, নতুন নতুন মানুহক লগ পাব, বেলেগ এখন দুনিয়াত যাব আপুনি। যিবোৰ আপোনাৰ টেনচন আছিল, দুখ আছিল, চব পাহৰি যাব মোৰ নিচিনা। আমি সেইদিনা এনেকুৱা পাইছিলো, আমি অলপ দূৰ যাওঁ, তাৰপিছত আকৌ টাউনৰ নিচিনা পাওঁ, তাৰপাছত আকৌ পাহাৰৰ মাজেদি গৈ থাকো য'ত এটা মানুহো নাথাকে। আকৌ পাহাৰ জংঘলৰ মাজেৰে আমি আকৌ এখন টাউনৰ নিচিনা ঠাই পাওঁ। তেনেকৈ গৈ গৈ আমি বহুত কেইখন টাউন পাৰ হলো। প্ৰায় 3-4খন মান টাউন পাৰ হৈছো। তুলি আমি কৰবাতে এৰি থৈ আহিছো। আমি তুলি পাৰ হৈ আহিও এইটো বেলেগ এটা ঠাই পালো। মানে এইটো কৰাত বেছি ভাল লাগিছে ফাইনেলি আই এম ইন নাগালেণ্ড। সেইদিনা চান্দি থকাৰ কাৰণে গোটেই নাগালেণ্ড বন্ধ। মানে তাত গৈ এনেকুৱা ফিল হৈছে যে আজি বন্ধ, আজি ৰেষ্ট। চব মানুহ চাগে আছে ঘৰতে ফেমিলিৰ লগত, ফেমিলি টাইম ৰাইজ। সেইটো আমাৰ ইয়াতো লাগে। আমাৰ ইয়াত আকৌ দেওবাৰটোতো শান্তি নাই, ইমান কাম মানুহৰ। ঘৰবোৰ চাওক আপুনি, সৰু সৰু কিউট কিউট ঘৰ দেখিছেনে? ৰাস্তাত এটা মানুহ নাই। আমি কেইটাহে পিটপিটাই ফুৰিছো ইয়াত। ৱেলকাম টু টুলি ৰাইজ। এইটো বেক চাইডেহে আছে, মানে আমি টুলি পাৰ হৈ আহিলো। য'তে মই নাযাওঁ লাগিলে এনেকুৱা গাঁওবোৰৰ মাজত সোমাই বহুত ভাল লাগে। মানে মই সেইটো বস্তু বহুত ভাল পাওঁ। গাঁওবোৰ মানুহ কেনেকৈ থাকে। এতিয়া মই এখন গাঁৱতে গৈ আছো, এখন গাঁৱে হ'ব। ডাৱৰখিনিৰ লগত পাহাৰটো প্লাছ ঘৰকেইটা, ইমান মজা লাগিছে। মেইন ৰাস্তাটো অলপ বেয়া। এটা ৰাস্তা গাঁৱৰ ফালে ফাটি গৈছে, সেইফালে সোমাই দিছো মই। খোজ কাঢ়ি আহিছো মই গোটেই বস্তুবোৰ চাই মেলি, ঘৰবোৰ, মানুহবোৰ চাই মেলি, আৰু পৰিৱেশটো ইমান ধুনীয়া, কি ক'ম মানে মই আপোনাক। গায়ে ধুও নেকি? গা নুধুলো বাৰু, কাৰণ কাপোৰ নিয়া নাছিলো। এইটো পাহাৰৰ পৰা বৈ অহা এটা সৰু নিজৰা, ৱাটাৰফল নহয় কিন্তু। আমাৰ গন্তব্যস্থলী পাৰ হৈ আহিলো। এখন তুলি পাৰ হৈ আমি বেলেগ এখন হেৰিত সোমালো। পজ এটাতো দিব লাগিব ন। তাৰ পৰা মুখ হাত ধুই আমি আৰু অকণমান আগলৈ যাওঁ। কেতিয়াবা এনেকুৱা ফিল হয় জীৱনটো যেন ময়ে জীয়াই আছো একদম। আকৌ কেতিয়াবা ফিল হয় কিনো চলি আছে জীৱনত, চলাই আছো এনেকুৱা টাইপ। এতিয়া যে ৰাস্তাত ৰৈ পাহাৰৰ পৰা নামি অহা পানীৰে মুখ ধুলো, হাত ধুলো, এনেকুৱা সময়বোৰত ফিল হয় মানে জীৱনটো যেন ময়ে জীয়াই আছো মানে একদম। আপোনাৰ আশীৰ্বাদ পালে আৰু অকণমান আগবাঢ়িম। এয়াতো নাগালেণ্ডৰ এটা সৰু কোণাহে, ডিমাপুৰ কহিমা যাব আছেই। লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি আশীৰ্বাদ কৰিব, যাতে আমি বেলেগ বেলেগ ঠাই যাব পাৰো। আৰু আগলৈ নগলো, 2টামান বজাতে ঘূৰি আমি এখন দোকানত সোমাইছো। দোকানখনত সুধিলতহে গম পাইছো যে আজি নাগালেণ্ড বন্ধ থাকে, গোটেই নাগালেণ্ড বন্ধ থাকে। মোৰ আকৌ এটা বেয়া অভ্যাস আছে, মই একেডোখৰ ঠাইতে থাকিব নোৱাৰো। তাহাঁতি দোকানত সোমাই মানে মই গলি এটাত একপাক দি আহো। এয়াই হৈছে নাগালেণ্ডৰ তুলি। এদমমান ফটো উঠি আমি উভতি আহো। যাওঁতেহে বহুত দূৰ লাগে, আহোঁতেতো পটককে পোৱাৰ নিচিনা লাগে। টিকা ফটা ৰ'দত বেলিটো মুখত লৈ ইয়ে দেখো। লাহেকে ঘূৰা।
এই দে লাহেকে পাৰিবি ঘূৰা পিছলৈ আনি দে দম্পতীহাল গৈ লওক ৰ'ব বাচ্ছা এটাও আছে উল্টি খাই গ'লে কথাটো বেয়া হ'ব ঘূৰা ঘূৰা অঁ হে ঘূৰিলে হৈ গ'ল ব'ল তাৰ পাছত জাজিতে থালিটো দি ইয়াত আকৌ খাবলৈ লওঁতে এটা পৰিয়াল লাইন পাতি আহিছে শিক্ষামূলক ভ্ৰমণৰ নিচিনা হাঁহিটো উঠিবই তাৰ পাছত খাই বৈ জোলনাখনত আহি অকণমান বহিছোহে সৰু ল'ৰা ছোৱালী দুটাই চাগে সোনকালে খাই বৈ মেলি আহিছিলে জোলনা খেলিমগে বুলি বেচেৰাকেইটা ইমান এক্সাইটেড হৈ দৌৰি আমাক দেখিছে জোলনাখনত কিনো কম ৰাইজ বুঢ়া হ'লেও দিলটো বাচ্চাই আজি আৰু সৰু বাচ্ছা দুটাই আমাক জোলনাখনত দেখি যিটো ৰিয়েকশ্যন দিছে উভতি গুচি গ'ল ৰিয়েকশ্যনটো দি পানি 10 মিনিটৰ পিছত আকৌ আহিছে তাহাঁতি আমি তাতে বহি আছো লাষ্টত ক'লো আৰু মাতিলো আহা উঠাহি বুলি আমিও ঘৰা ঘৰি হলো স্বৰ্ণজ্যোতি পাটৰৰ জ্ঞান শুনি বয়কাৰ ওচৰত সোমাও লাষ্টত